বন্ধুসকল, গোটেই ভাৰতবৰ্ষৰ 51খন দেৱীপীঠৰ ভিতৰত ই এখন অন্যতম দেৱীপীঠ, যিহেতু কলকাতা কালীঘাট কালী মন্দিৰ, জয় মা কালী। এই কালী মন্দিৰত দেশ বিদেশৰ হাজাৰ হাজাৰ ভক্ত দেখা পোৱা যায়। নমস্কাৰ, জয় মা কালী। কালী মন্দিৰত আছোঁ যিহেতু কলকাতা কালী মন্দিৰ সকলোতকৈ ফেমাছ হয়, গমে পায় কলকাতা মানুহৰ কাৰণে, মানে পুৰা পশ্চিমবংগৰ কালী মন্দিৰ, গোটেই পশ্চিমবংগৰ ভিতৰত কালী মন্দিৰ এইটোৱে ফেমাছ হয়। ব'লক তাতে যাওঁ, বহুত চাই লওঁ আজি। বন্ধুসকল, কালীঘাট কালী মন্দিৰটো দেখিছে, এয়া হৈছে 200 বছৰ পুৰণি মন্দিৰ। 200 বছৰ পুৰণি মন্দিৰ যিহেতু আজি চাওঁ বলক খুব ধুনীয়া কৰি কালীঘাট কালী মন্দিৰ। যে কিমান ভক্তৰ ভিৰ, কিমান মানুহ যিহেতু কালীঘাট কালী মন্দিৰলৈ অহা, মানে দৰ্শন কৰিবলৈ অহা ভক্তৰ ভিৰ দেখিছে, কিমান এটা সুন্দৰ পৰিৱেশ। আৰু যিমান মানুহ দেখিছে, সকলো দৰ্শন কৰিবলৈকে আহিছে, যিহেতু ডেইলি হাজাৰ হাজাৰ, মানে প্ৰতিদিনে হাজাৰ হাজাৰ ভক্তই ভিৰ কৰে। এয়া বন্ধু, আহি 2 নম্বৰ গেটৰ সন্মুখত পাইছোঁ। এতিয়া 2 নম্বৰ গেটে নহয়, মই 1 নম্বৰ গেটেৰে প্ৰৱেশ কৰিম। 1 নম্বৰ গেটলৈকে গৈ মন্দিৰৰ ভিউটো একে ওপৰ দেখিছে। এতিয়া যিহেতু ভিতৰত আহি পাই গ'লোঁ, যিহেতু মা মহিমা দেখিছে, অপাৰ শক্তি কালীমা, জয় মা কালী, যিটো এতিয়া আৰতি কৰি আছে দেখিছে, কিমান ধুনীয়াকৈ। গোটেই পশ্চিমবংগৰ ভিতৰত সকলোতকৈ ডাঙৰ মন্দিৰ এইটোৱে, কালী মন্দিৰ। বন্ধুসকল, কালীঘাট আছিল কলকাতা চহৰৰ হুগলি নদীৰ পুৰণি গতিপথ, কালীৰ বাবে পবিত্ৰ ঘাট। কালীঘাট মন্দিৰৰ কালিকাতা দেৱী শব্দৰ পৰাই কলকাতা নামটো উদ্ভৱ হোৱা বুলি কোৱা হয়। কিছু সময়ৰ ভিতৰত নদীখন হেনো মন্দিৰৰ পৰা আঁতৰি গৈছে। এই মন্দিৰটো এতিয়া আদিগংগা নামৰ এটা সৰু খালৰ পাৰত আছে, যিটো হুগলিৰ সৈতে সংযোগ কৰা হৈছে। আদিগংগা আছিল হুগলি নদীৰ গতিপথ, সেয়েহে আদিগংগা নামেও জনাজাত। কটা আছে হাফ কিলো, গম পাইছে, 40 টকা। এবোৰ অকল মন্দিৰৰ পৰা ওলাই আহিলোঁ, যিহেতু এতিয়া গৈ আছোঁ হোটেললৈকে গৈ আছোঁ। আছোঁ হাওৰাৰ ওচৰত, এখন হোটেলত আছোঁ, এতিয়া হাওৰালৈকে গৈ আছোঁ। কালীঘাটৰ পৰা এতিয়া গৈ আছোঁ দেখিছে হাওৰালৈকে, এয়া কলকাতা চহৰ। হাওৰা দলঙৰ ওপৰেৰে গৈ আছোঁ, তলত এখন গংগা নদী দেখিছে, মানে হুগলি নদী। এতিয়া যিহেতু গৈ আছোঁ হাওৰা আহি পাই গৈছোঁ দেখিছে, হাওৰা দলঙৰ ওপৰে ওপৰে গৈ আছোঁ। এয়া Thank you.
স্ট্রিট ফুড। মটকাসা 10 টাকা মটকাসা। তো সালে আপনাদের কালী মন্দির, যেহেতু কলকাতা, কলকাতার কালী মন্দির সালে কেনকা পালে আপনাদের জানাবো, কমেন্ট করব বলো।